হয়, সন্মানীয় সাংবাদিক বিকাশ শৰ্মা ডাঙৰীয়াৰ অসুখত তেখেত ভুগি আছে আৰু তেখেতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছিলে তেখেতক অলপ আৰ্থিক সাহায্য প্ৰদান কৰিবলৈ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক তাৎক্ষণিকভাৱে ব্যৱস্থা ল'বলৈকে আহ্বান জনাইছিলে বা নিৰ্দেশ দিছিলে আৰু সেই উদ্দেশ্যে আজি তেখেতৰ ঘৰত উপস্থিত হ'লোঁ। উপস্থিত হৈ 2,00,000 টকা তেখেতক প্ৰদান কৰিছোঁ আৰু যদি ভৱিষ্যতেও কিবা কৰিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। মই ডেফিনেটলি তেখেতৰ এটা টেকনিকেল ইছ্যু আছে, তেখেতে বৰ্তমান বহিব নোৱাৰে, গতিকে কেনেকৈ কৰিব পাৰি মই এটা চেষ্টা কৰিম, মই চেষ্টা কৰিম বুলি কৈ গৈছোঁ, কৰিমেই বুলি কৈ যোৱা নাই, মই চেষ্টা কৰিম বুলি কৈ গৈছোঁ। মই গুৱাহাটীলৈ গৈ কি কৰিব পাৰি নিশ্চয়কৈ তেখেতৰ ল'ৰা বা তেখেতক তেখেতে ভালকৈ কথা পাতিবই পাৰে, তেখেতক বা তেখেতৰ পত্নীক ভালকৈ মই জনাম। হয়, সন্মানীয় সাংবাদিক বিকাশ শৰ্মা ডাঙৰীয়াৰ অসুখত তেখেত ভুগি আছে আৰু তেখেতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছিলে তেখেতক অলপ আৰ্থিক সাহায্য প্ৰদান কৰিবলৈ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক তাৎক্ষণিকভাৱে ব্যৱস্থা ল'বলৈকে আহ্বান জনাইছিলে বা নিৰ্দেশ দিছিলে আৰু সেই উদ্দেশ্যে আজি তেখেতৰ ঘৰত উপস্থিত হ'লোঁ। উপস্থিত হৈ 2,00,000 টকা তেখেতক প্ৰদান কৰিছোঁ আৰু যদি ভৱিষ্যতেও কিবা কৰিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। মই ডেফিনেটলি তেখেতৰ এটা টেকনিকেল ইছ্যু আছে, তেখেতে বৰ্তমান বহিব নোৱাৰে, গতিকে কেনেকৈ কৰিব পাৰি মই এটা চেষ্টা কৰিম, মই চেষ্টা কৰিম বুলি কৈ গৈছোঁ, কৰিমেই বুলি কৈ যোৱা নাই, মই চেষ্টা কৰিম বুলি কৈ গৈছোঁ। মই গুৱাহাটীলৈ গৈ কি কৰিব পাৰি নিশ্চয়কৈ তেখেতৰ ল'ৰা বা তেখেতক তেখেতে ভালকৈ কথা পাতিবই পাৰে, তেখেতক বা তেখেতৰ পত্নীক ভালকৈ মই জনাম। হয়, সন্মানীয় সাংবাদিক বিকাশ শৰ্মা ডাঙৰীয়াৰ অসুখত তেখেত ভুগি আছে আৰু তেখেতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছিলে তেখেতক অলপ আৰ্থিক সাহায্য প্ৰদান কৰিবলৈ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক তাৎক্ষণিকভাৱে ব্যৱস্থা ল'বলৈকে আহ্বান জনাইছিলে বা নিৰ্দেশ দিছিলে আৰু সেই উদ্দেশ্যে আজি তেখেতৰ ঘৰত উপস্থিত হ'লোঁ। উপস্থিত হৈ 2,00,000 টকা তেখেতক প্ৰদান কৰিছোঁ আৰু যদি ভৱিষ্যতেও কিবা কৰিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। মই ডেফিনেটলি তেখেতৰ এটা টেকনিকেল ইছ্যু আছে, তেখেতে বৰ্তমান বহিব নোৱাৰে, গতিকে কেনেকৈ কৰিব পাৰি মই এটা চেষ্টা কৰিম, মই চেষ্টা কৰিম বুলি কৈ গৈছোঁ, কৰিমেই বুলি কৈ যোৱা নাই, মই চেষ্টা কৰিম বুলি কৈ গৈছোঁ। মই গুৱাহাটীলৈ গৈ কি কৰিব পাৰি নিশ্চয়কৈ তেখেতৰ ল'ৰা বা তেখেতক তেখেতে ভালকৈ কথা পাতিবই পাৰে, তেখেতক বা তেখেতৰ পত্নীক ভালকৈ মই জনাম।